মানে নৱেম্বৰ ডিচেম্বৰ খালী মানে এই দুটা মাহতে মানে সেইফালে খালি বিয়াই দিয়া কোনোবাই জানে নেকি বাৰু জানে যদি কমেণ্ট কৰি জনাবচোন মোক অলপ নাই এতিয়াও মানে মনত চাগে লাডটো ফুটি আছে চাগে হয়নে নহয় লাডটো ফুটাই নহয় এতিয়া মোৰ ফালৰ পৰা নিজৰ বুলি এনচাৰকেইটা দিবলৈ প্ৰস্তুত হৈ গ'লো বাকী তোমালোকে এতিয়া শুনা সেই কথা আৰু প্ৰথমটো এনচাৰ হৈছে ঠাণ্ডা দিনত বিয়া পাতিলে মজাই বেলেগ মানে মৰমৰ যুদ্ধখন কৰি বহুত মজা লাগে আৰু ঠাণ্ডা দিনত বিয়া পাতিলে একেটা ৰাতিতে মিনিমাম তিনিবাৰকৈ যুদ্ধখন চলেই আৰু ঠাণ্ডা দিনত বিয়া পাতিলে দিনৰ ভাগত মতাই মাইকিয়ে তৰ্কাতৰ্কি হৈ চৰিয়া চৰিয়া হৈ যাব পিছে সন্ধিয়া সাতটা বজাৰ পিছত নিচিকীয়া মালি আৰম্ভ হ'বই কাৰণ ৰাতিৰ যুদ্ধখনৰ কথা আছে নহয় আৰু ঠাণ্ডা দিনত বিয়া পাতিলে গোটেই দিনটোত এটাই টেনশ্যন আহে ৰাতি কেতিয়াকে হ'ব এনি টাইম যুদ্ধ কৰোঁ এনি টাইম যুদ্ধ কৰোঁ ভাৱটো আহিয়ে থাকিব মনলৈ আৰু যিসকলে ঠাণ্ডা দিনত বিয়া পাতে হয়তো আমাৰ দেশৰ ভাৰতীয় যুৱকসকলেও যুদ্ধৰ কাৰণে ইমান চিন্তা নকৰে কিন্তু ঠাণ্ডা দিনত বিয়া পতাসকলে যুদ্ধৰ কথা এনি টাইম চিন্তাই কৰি থাকে আজি তুমি বেছিকৈ যুদ্ধ কৰিব পাৰিবানে আজি মোৰ ফালৰ পৰা বেছিকৈ কৰিব পাৰিম সেই ভাৱবোৰহে বেছি আহি থাকে আৰু লাষ্ট এটা কথা ক'বলৈ পাহৰিয়ে গৈছিলোঁ আৰু ঠাণ্ডা দিনত বিয়া পাতিলে কেতিয়াবা একো দিনতো চলে নহয় যুদ্ধ ঘৰত মানুহ নাথাকিলে মুঠতে ঠাণ্ডা দিনত বিয়া পাতিলে যুদ্ধই যুদ্ধ আৰু কিমান কৰিবা যুদ্ধ কৰি কৰি কেলা লাষ্টত এনেকুৱা হৈ যায়গৈ মানে গিলি হৈ যায় ক্ষীণাই যায় যুদ্ধ কৰোঁতে কৰোঁতে গোটেই জোল বাগৰি কেলা চফা সেই গতিকে যুদ্ধ কৰি হৈ যোৱাৰ পিছতে ঠাণ্ডা পানী খুব খাব লাগে নহ'বা একদম বেছি শুকাই যাবাগে দেই যিহেতু এগৰাকীয়ে ঠাণ্ডা দিনত বিয়া পাতিলে কি কি হয় বা কি কি নহয় জানিব বিচাৰিছিলে সেইটো কাৰণে মই জনাখিনিক ক'লোঁ পিছে তুমি বেয়া চেয়া নাপাবা কাৰণ তোমাৰ ভিডিঅ'টোৰ ওপৰতে লিখা আছে জানা যদি কোৱা মই জনাখিনিহে কৈছোঁ দেই আকৌ ৰোজ কৰিছোঁ বুলি বেয়া চেয়া পাই নাথাকিবা আৰু যদি কিছুমান প্ৰশ্ন সুধিবলগীয়া আছে তেতিয়াহ'লে আকৌ ভিডিঅ' এটা ঠিক তেনেধৰণৰ আপলোড কৰি দিবা মোক লগ পাই থাকিবা দেই এতিয়া পিছে বাই বাই নেক্সট ভিডিঅ'ত আকৌ লগ পাম থাকে দেই Thank <laughs> you.